Good morning, 18. Do as I go so between Homan Ribason or Countdown or Hose, Potom Porjan Ribason or Mazar Matuatadin, Ajihontia Sorbazat, Hamoni Poriper, Potom Porjan Ribasoni Prosar, Potom Porjat, Hatsulista Homosi Duhoso, Hosijon, Prati, Hagoni No Kurbo, Ekahilak, No Hazar, and Hop, Punhorajan Putare, Ajiu, Hamoni Dina, Bukuro Timoharoti Solapon Ribasoni Prosar, Itimote Butaka Kohito Kurbula, Bipinoko, Holabolamon Kurse, Prati Hokole, Kasar, BJP Prati, Koshi Krayer, Huposar Solabo, Monipur, Mukamatri, and Biran Singh. I had a Hikia Zuli to University Process Solabo, Charcontra, Mukamatri, Hemant Sorene. As the Honia Swabas at Ontoporibo, University Process Hobha, Arutar Purbe, Tedikibu Pagose, Bipuna Branda Junage and Ed Reparatanere, Rotibo Hatria, Jin, University Process Bizan Solabo, Homogro, Dek Zuri, Zitu, Proton Poja, Nibasonolo, Mazot Matro, Etat in Bakiasa, Gutikar, Dikibu Pagose, Proton Poja, a Hokol Abutari, Hagon in Korbo, Car, Sorkar, Hobo, Disprot, Kuned of Holkoribo, Mosno Taklo, Idia. ব্যাপক উৎকণ্ঠা শাসক বিৰোধীৰ মাজত আৰু ইতিয়া দেখিবলৈ পোৱা গৈছে যে কাউন্টডাউন যেতিয়া ইতিয়া আৰম্ভ হৈছে গতিকে ভোটাৰক আকৰ্ষিত কৰাৰ চেষ্টাৰ ইতিমধ্যে ৰণক্ষেত্ৰত নামি পৰিছে বিভিন্ন ৰাজনৈতিক দলৰ ৰথি মহাৰথি প্ৰতিটো প্ৰান্ততে প্ৰতিটো সমষ্টিয়ে সমষ্টিয়ে ভোটাৰজক আকৰ্ষিত কৰাৰ বিভিন্ন তেওঁলোকে কৌশল অৱলম্বন কৰা পৰিলক্ষিত হৈছে বিভিন্ন নিৰ্বাচনী প্ৰচাৰ সমান্তৰালভাৱে নিৰ্বাচনী ইস্তাহাৰসমূহত তেওঁলোকে ইটো পিছত সিটো কৈ তেনে ধৰণৰ প্ৰতিশ্ৰুতি প্ৰদান কৰিছে যেন প্ৰতিশ্ৰুতিৰ এক বৰকুণ আৰু যত কংগ্ৰেছৰ পাঁচটা গ্ৰেণ্টিৰ বিপৰীতে তা সংকল্প লৈ এবাৰ নিৰ্বাচনী যুঁজত নামি পৰিছে ভাৰতীয় জনতা পাৰ্টি আনহাতে অসম গণ পৰিষদৰ তেওঁলোকৰ নিৰ্বাচনী ইস্তাহাৰ ইতিমধ্যে প্ৰকাশ কৰা পৰিলক্ষিত হৈছে গতিকে প্ৰতিটো ৰাজনৈতিক দলেই কেনেদৰে ভোটাৰক আকৰ্ষিত কৰিব পাৰে তাক লৈ দিয়া বিভিন্ন কৌশল অৱলম্বন কৰা পৰিলক্ষিত হৈছে প্ৰথম পৰ্যায়ৰ নিৰ্বাচন 47টা সমষ্টি 264 গৰাকী প্ৰাৰ্থীৰ ভাগ্য নিৰ্ণয় হ'ব 12খন জিলাৰ 47টা সমষ্টিত হ'ব ভোট গ্ৰহণ আৰু তাৰ বাবে ইতিমধ্যে দেখিবলৈ পোৱা গৈছে প্ৰস্তুতি আৰম্ভ হৈছে আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মণৰ সৈতে সংযুক্ত হৈছো আমি বিপুল যেটো কাউন্টডাউন বৰ্তমান আৰম্ভ হৈছে মাজত মাত্ৰ কালি দিনটো আছে আজি 6 বজাৰ নিৰ্বাচনী প্ৰচাৰ অন্ত পৰিব গতিকে সামগ্ৰিকভাৱে এতিয়া 47টা সমষ্টিতে এই সমষ্টিতে যেহেতু ভোটাৰজে নিৰ্ণয় কৰিব যে দিশপুৰ এবাৰ কাৰ হাতলৈ যাব বিপুল গতিকে কেনে ধৰণৰ ইতিয়া তৎপৰতা দেখিবলৈ পোৱা গৈছে যে সমগ্ৰ অসমতে আপুনি যেহেতু বিভিন্ন প্ৰান্তলৈ গৈছিল আৰু ইতিমধ্যে উভতি আহিছে গতিকে কি কি দেখিবলৈ পাইছে কোন এবাৰ আকৰ্ষণী হ'ব প্ৰতিদ্বন্দ্বিতা সমূহ আৰু অস্মিতা স্যার বিয়লি ভাগত যেতো নির্বাচনী প্রচার সামরণি পড়িব আর পরশি শনিবারে এই ভোট রাতেপরপরা ভোটদান কার্যসূচী আরম্ভ হব প্রথম পর্যায়ের 47টা বিধানসভা সমষ্টির নির্বাচন অনুষ্ঠিত হব আমি ঠেকিয়াজুলির পর যদি আরম্ভ করো ঠেকিয়াজুলি তারপর বরসলা তেজপুর রাঙাপড়া সতিয়া সতিয়ার পিছত যাওয়ার পিছত আপনি বিশ্বনাথ চারিআলি বিহালী গহপুর নাবৈসা তারপর লক্ষিমপুর ধেমাজি ঢকুয়াখানা জুনাই এফালে তেনেকে আমি যদি বগীবিলেরে পার হন তাহলে ডিব্রুগড়ের বাকি সমষ্টিবিলাক ধরক ডিব্রুগড় লাহোয়াল মরাণ টিংখং নাহর দুমদুমা আৰু তিনিচুকীয়া সমষ্টিত দুমদুমা তাৰপিছত শদিয়া মাৰ্ঘেৰিটা আৰু ডিগবৈ সমষ্টি আৰু শিৱসাগৰৰ সমষ্টিসমূহ অনুষ্ঠিত হ'ব গোলাঘাটৰ আছে আৰু নগাঁৱৰ যি ধিং বটদ্ৰবা আৰু চামগুৰি ৰূপহীয়াৰ সমষ্টিৰ নিৰ্বাচন অনুষ্ঠিত হ'ব আমি প্ৰায় 15-16 দিন ধৰি আমি উজনি অসমৰ তিনিচুকীয়া জিলা বা ডিব্ৰুগড় জিলা ধেমাজি জিলাত উপস্থিত আছিলোঁ মই যদি ধেমাজি জিলাৰ কথা কওঁ তেনেহ'লে তিনিখন আসন তাত ধেমাজিত যদি জোনাই আসনখন আছে তাত ভুৱন পেগু বিজেপি দলৰ প্ৰাৰ্থী তাৰ পৰা যদি আমি ধেমাজি আসনখনৰ কথা কওঁ তেতিয়াহ'লে যাত শৈলেন সোণোৱাল কংগ্ৰেছ দলৰ প্ৰাৰ্থী আৰু ৰণোজ পেগু বিজেপি দলৰ প্ৰাৰ্থী ঢকুৱাখানাত পদ্মদলে কংগ্ৰেছৰ প্ৰাৰ্থী আৰু নৱকুমাৰ দলে হ'ল বিজেপি প্ৰাৰ্থী গতিকে খুব আকৰ্ষণীয় যুঁজ হৈছে আৰু বিশেষকৈ ডিব্ৰুগড় জিলাখনৰ কথা যদি কোৱা যায় তেতিয়া দুলীয়াজানত ত্ৰিকোণীয়া প্ৰতিদ্বন্দ্বিতা আছে তাত তাতে ধৰক আপুনি লুৰিণজ্যোতি গগৈ আছে আৰু কংগ্ৰেছৰ প্ৰাৰ্থী আছে আৰু বিজেপিৰ প্ৰাৰ্থী তেৰজ গোৱালা ত্ৰিকোণীয়া প্ৰতিদ্বন্দ্বিতা আছে আপোনাৰ দুলীয়াজানত আৰু যদি নাহৰকটীয়াত কোৱা যায় চাৰিকোণীয়া প্ৰতিদ্বন্দ্বিতা আছে লুৰিণজ্যোতি গগৈ প্ৰণতি ফুকন তৰংগ গগৈ আৰু নৰেন সোণোৱাল ঠিক তেনেকে অত্যন্ত আকৰ্ষণীয় হৈছে যদিও আপোনাৰ তিনিচুকীয়া আসনখনত সঞ্জয় কিষণৰ বিৰুদ্ধে কংগ্ৰেছে প্ৰাৰ্থিত্ব দিয়া নাই আৰু ডুমডুমা আসনখনত বৰ্তমানৰ কংগ্ৰেছৰ বিধায়ক আছে দুৰ্গা ভূমিজ তাতে আপোনাৰ ৰূপেশ গোৱালা বিজেপি দলৰ প্ৰাৰ্থী আছে আৰু তেনেধৰণে আমি শদিয়াতো যদি কওঁ শদিয়াত আপোনাৰ বলিন চেতিয়াই যুঁজ দিছে কংগ্ৰেছৰ বিৰুদ্ধে গতিকে এইবাৰ উজনি অসমত যথেষ্ট আকৰ্ষণীয় হ'ব যুঁজখন তাত কংগ্ৰেছে লাহোৱাল সমষ্টিত মনোজ ধানোৱাৰো এটা প্ৰত্যাহ্বান কঢ়িয়াই আনিছে বিনোদ হাজৰিকাৰ বাবে বিনোদ হাজৰিকাই চাবুৱা সমষ্টিত টিকট নাপায় লাহোৱালৰ পৰা প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে আৰু যদি আমি গোলাঘাটৰ কথালৈ আহোঁ তেনেহ'লে গোলাঘাটত নৰেন্দ্ৰ মোদীয়ে নুমলীগড়ত মিটিং কৰিছিলে তাত আমি আছিলোঁ তাত 6টা সমষ্টিৰ বাবে নিৰ্বাচনী প্ৰচাৰ চলাইছিলে ধৰক আপোনাৰ গোলাঘাট আসনখন অজন্তা নেওগ আছে তাৰ বিৰুদ্ধে কিন্তু বিতুপন শইকীয়া গোট শক্তিশালী প্ৰাৰ্থী আৰু যদি বোকাখাটৰ কথা কোৱা হয় তেনেহ'লে অতুল বৰাৰ বিৰুদ্ধে তাত প্ৰণৱ দলে আছে তাত আঞ্চলিকতাবাদী গণ মৰ্চাৰ ফালৰ পৰা জিতেন গগৈ আছে আৰু ঠিক ডেৰগাঁৱত ভৱেন্দ্ৰ ভৰালী আছে আৰু খুমটাইত মৃণাল শইকীয়া আছে বিস্মিতা গগৈ কংগ্ৰেছৰ ফালৰ পৰা
আৰু কলিয়াবৰটো কেশৱ মহন্ত যেতিয়া উঠিছে প্ৰখাত হৈকে আছে গতিকে এই যে সামগ্ৰিকভাৱে যিখন যুঁজ এইবাৰৰ 2021 চনৰ যি গণতন্ত্ৰৰ যি উৎসৱ যি ভোটদান অসম বিধানসভাৰ নিৰ্বাচন অত্যন্ত এখন আকৰ্ষণীয় যুঁজ হ'ব আৰু এইখিনিতে আপুনি যিহেতু ইস্তাহাৰৰ অসম গণ পৰিষদৰ কথা কৈছে সেইখিনি মই অকণমান ক'ব বিচাৰিছোঁ ৰশ্মিতা যে অসম গণ পৰিষদ দলে এইবাৰ প্ৰথম পৰ্যায়ৰ নিৰ্বাচনত হয় নিশা বিপুল শুনি আছো কৈ যাওক আপুনি নিৰ্বাচনী ইস্তাহাৰ কথা উল্লেখ কৰিছে অসম গণ পৰিষদৰ ইস্তাহাৰ সন্দৰ্ভত হয় হয় অসম গণ পৰিষদ দলে যিহেতু যোৱাকালীন ইস্তাহাৰখন প্ৰকাশ কৰিছিলে আমি আম্বাৰীত আছিলোঁ আৰু সেই সময়ত কিন্তু প্ৰথম পৰ্যায়ৰ যে 47টা বিধানসভাৰ নিৰ্বাচন অনুষ্ঠিত হ'ব তাত 9টাত তেওঁলোকে ফাইট কৰিছে 2টাত তেওঁলোকে বন্ধুত্বপূৰ্ণ খেলিছে বন্ধুত্বপূৰ্ণ খেলা লখিমপুৰত খেলিছে আৰু নাহৰকটীয়াত খেলিছে লখিমপুৰত আপোনাৰ উৎপল দত্ত আৰু নাহৰকটীয়াত নৰেন সোণোৱাল আৰু বাকী 7টাত তেওঁলোকে ডাইৰেক্টলি তেওঁলোকে কংগ্ৰেছ বা অসম জাতীয় পৰিষদ ৰাইজৰ দলৰ বিৰুদ্ধে ফাইট কৰিছে সেইকেইটা হ'ল চাবুৱা চাবুৱাত পোনাকণ বৰুৱা আপোনাৰ দেৰগাঁৱৰ ভৱেন্দ্ৰ ভৰালী আমগুৰিত প্ৰদীপ হাজৰিকা তেওঁকত ৰেণু ৰাজখোৱা বোকা খাটো ৰতুল বৰা কলিয়াবৰত কেশৱ মহন্ত আৰু জয়ন্ত খাওঁ নাও বৈচাৰ আৰু তেজপুৰত ধীৰাজ ৰাভা কিন্তু এতিয়া যোৱাকালি যেতিয়া তেওঁলোকে ইস্তাহাৰখন প্ৰকাশ কৰিলে বহু ধৰণৰ কথা কৈছে বান নিয়ন্ত্ৰণৰ কথা কৈছে ক্ৰীড়াৰ উন্নয়নৰ কথা কৈছে কৃষিৰ উন্নয়নৰ কথা কৈছে কিন্তু তাত যিটো প্ৰধান ইছ্যু যিটো আঞ্চলিকতাবাদৰ যিটো অসম চুক্তি কৰিছিলে আৰু 1971 চনৰ 25 মাৰ্চক কাট অফ ডেট হিচাপে লৈ অসম চুক্তিখন হৈছিলে অসম চুক্তিক উলংঘা কৰি যিহেতু 2014 চনলৈ হিন্দু বাংলাদেশীৰ যিটো চিটিজেন এমেণ্ডমেণ্ট এক্টখনৰ কথা কিন্তু তাত উল্লেখ নাই তেওঁলোকে এটা লাইনো নেলিখিলে বিজেপিয়ে স্পষ্ট ভাষাত কৈছে যে আমি চৰকাৰ কৰিলে কা বলবৎ কৰিম আমি সকলোৱে সাংবাদিকসকলে প্ৰশ্ন কৰিছিলোঁ তেতিয়া তাত বীৰেন্দ্ৰ প্ৰসাদ বৈশ্য সাংসদ অসম গণ পৰিষদৰ ফালৰ পৰা তেখেত আছিলে তেখেতসকলে কৈছিলে যে বিষয়টো ন্যায়ালয়ৰ মৰ্যাদ থকাৰ বাবে এই কথাটো তাত উল্লেখ নকৰিলে কিন্তু তেখেতো আচলতে ৰাজ্যসভাৰ মৰ্যাদ ভাষণটো আচলতে NDAৰ হৈ সপক্ষে ভোটদান কৰিছিলে আৰু এই এনেবোৰ বিষয়ৰ বাবে আচলতে এতিয়া অসমৰ ভোটাৰে নুবুজা নহয় মনত বেজাৰ পাইছে যে বিজেপিয়েতো ডাইৰেক্টলি কৈ দিছে যে কা আমি বলবৎ কৰিম কা আনিম আপোনালোকে ভোট দিব যদি দিয়ে আমি ল'ম কিন্তু অসম গণ পৰিষদে তেওঁলোকৰ দুভৰিত দুখন নাও দুই ভৰি কাৰ সপক্ষেও কাৰ বিপক্ষেও কোনো ধৰণৰ আন এটা প্ৰসংগ উল্লেখ কৰিব বিচাৰিছো কাৰ স্থিতি সন্দৰ্ভত ইতিমধ্যে ব্যক্ত কৰিছে গতিকে এতিয়া প্ৰশ্ন উত্থাপন হৈছে যে অসম আৰু অসমীয়াৰ দুখ কোনে মোচন কৰিব যদি আঞ্চলিকতাবাদী যি ধাৰা বৰ্তাই ৰখা এই আঞ্চলিক দলসমূহৰ এনেধৰণৰ স্থিতি হয় গতিকে অসম আৰু অসমীয়াৰ আচলতে দুখ কোনে মোচন কৰিব আৰু ৰাষ্ট্ৰীয় দলসমূহে অসমবাসীৰ দুখ কিমান দূৰ বুজি পাব ইতিমধ্যে আপুনি দেখিছে যে প্ৰতিটো নিৰ্বাচনী প্ৰচাৰ সভাতেই ৰাষ্ট্ৰীয় দলৰ নেতাসকল আহিছে অসমলৈ উঠি মহাৰ্থীৰ আগমন ঘটিছে কিন্তু অসমবাসীৰ দুখ বা অসমবাসীৰ সমস্যাসমূহলৈ তেওঁলোক কিমান আচলতে উদগ্ৰীৱ বা কিমান তেওঁলোকে আচলতে পতিয়ন নিয়াব পাৰিব সেয়া নিজকে লক্ষণে হ'ব বিপুল চাওক হয় কা সম্পৰ্কে কওঁতে মই এটা কথা মোৰ মনলৈ আহিছে যে অসম আন্দোলন যেতিয়া হৈছিলে তেতিয়া 1985 চনত তেতিয়া কংগ্ৰেছী মানুহ দেখিলে খেদি খেদি গৈ মাৰিছিলে বা তেওঁলোকক বিয়া সবাহ খাবলৈ মতা নাছিলে কিন্তু তথাপিও তেওঁলোকে সেই সময়ত প্ৰায় 30টাৰ ওচৰত আসন পাইছিলে এতিয়া তাৰমানে মই এইটো কথাই ক'ব বিচাৰিছোঁ যে কংগ্ৰেছৰ শিপাডাল ক'ৰবাত নহয় ক'ৰবাত আছে কিন্তু এইবাৰৰ যি কা আন্দোলন এইবাৰ তেওঁলোকে যিটো নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে হয় উজনি অসমত কংগ্ৰেছে তেওঁলোকৰ ভেটি হেৰুৱাইছে কিন্তু হাতৰ চিনত যোনে এবাৰ ভোট দিয়ে তেওঁলোকেতো বেলেগ চিনত ভোট দিব নোৱাৰে কিন্তু এই যে কা বিৰোধিতা কৰি যিখিনি লোক বা যিখিনি ভাৰতীয় জনতা পাৰ্টিৰ লোক আছিলে সেইখিনিয়ে কলৈকে গ'লহেঁতেন বা তেনেক্ষেত্ৰতে আজমলৰ লগত যেতিয়া কংগ্ৰেছে এলায়েন্স কৰিছিলে তেতিয়া কিছু কংগ্ৰেছী মানুহ ক্ষুদ্ৰ হৈ তেওঁলোকে হয়তো ভোটটো বিজেপিলৈ পৰিলেহেঁতেন কিন্তু এতিয়া তেওঁলোকে এতিয়া জাতীয় পৰিষদ বা ৰাইজৰ দলক ভোট দিব গতিকে স্বাভাৱিকতে মই যে উজনি অসমত যে 15 দিন আছিলোঁ তেতিয়া দেখিছিলোঁ যে এই জাতীয় পৰিষদ আৰু ৰাইজৰ দলে ক'ৰবাত নহয় ক'ৰবাত কিন্তু উজনি অসমত বিজেপিৰ ভেটি কিন্তু কপাই তুলিছে আজি যদি উদাহৰণ দিওঁ তেনেহ'লে শিৱসাগৰখন চাওক যোৱাবাৰ তাত কিমান এটা নেক টু নেক ফাইট হৈছিল প্ৰণৱ গগৈৰ লগত বিজেপিৰ আৰু আপুনি ধৰক আপোনাৰ দুলীয়াজনত যে আজি 13 গৰা জয় হৈছিলে আপোনাৰ নৰেন সোণোৱাল জয় হৈছিলে নাহৰকটীয়াত আৰু উজনি অসমত বেছিভাগ আসন গোটেইখিনি আসন আপুনি ধৰক মাৰ্ঘেৰিটা ডিগবৈ শদিয়া আৰু তিনিচুকীয়া ঠিক তেনেকৈ লাহোৱাল মৰাণ টিংখং এই আসনবিলাকত আপোনাৰ বিজেপি প্ৰাৰ্থী জয় হৈছিলে গতিকে জাতীয় পৰিষদৰ ৰাইজৰ দলে কিন্তু এইবাৰ তেওঁলোকে যুৱচামক লৈ ভিতৰি ভিতৰি কিন্তু আগবাঢ়িছে গতিকে এই যে নাগৰিকত্ব সংশোধনী আইন ক'ৰবাত নহয় ক'ৰবাত কিন্তু ইছ্যু হিচাপে লৈ কিন্তু যুৱ প্ৰজন্মই তেওঁলোকে মানুহে ঘৰে ঘৰে গৈ কিন্তু এইটো ইছ্যু হিচাপে তেওঁলোকে বৰ্তাই ৰাখিবলৈ সক্ষম হৈছে এতিয়া গোটেই বিষয়বোৰ নিৰ্ভৰ কৰিব যিহেতু কালিৰ দিনটো আছে পৰহি দিনাখন নিৰ্বাচন অনুষ্ঠিত হ'ব আৰু আমি এমাহ ৰখিব লাগিব ৰখিলে আমি 2 মে'ৰ দিনাখন ৰিজাল্ট পাম তেতিয়া আমি জানিব পাৰিম যে আচলতে কাৰ্যকৰী প্ৰথম ফেজত 47 ছেকেণ্ড ফেজত 39 আৰু থাৰ্ড ফেজত 40 কি ধৰণৰ ফলাফল হয় ধন্যবাদ জনাইছো এইখিনি তথ্য আপুনি দিয়াৰ বাবে আৰু ইতিমধ্যে বিপুলে উল্লেখ কৰিছে যে কেনেধৰণৰ আকৰ্ষণীয় এইবাৰ হ'ব এইবাৰ 47টা সমষ্টিত এয়া
যুঁজখন যদি ইতিমধ্যে বিভিন্ন সমষ্টিৰ কথা উল্লেখ কৰিছে যে য'ত ইতিমধ্যে উজনি অসমৰ বহুকেইটা সমষ্টিৰ ভোটাৰে নিৰ্ণয় কৰিব যে আগন্তুক বিধানসভা নিৰ্বাচনত কোনে চৰকাৰ গঠন কৰিব দিশপুৰত গতিকে বৰ্তমান দেখিবলৈ পোৱা গৈছে যে সকলোৱে ভোটাৰক আকৰ্ষিত কৰাৰ চেষ্টা কৰিছে আজি সন্ধিয়া ছয় বজালৈকে নিৰ্বাচনী প্ৰচাৰ সভা চলিব তাৰপিছতে অন্ত পৰিব এই নিৰ্বাচনী প্ৰচাৰৰ প্ৰথম পৰ্যায়ৰ গতিকে দেখিবলৈ পোৱা যাব যে আগন্তুক নিৰ্বাচনত কেনেধৰণৰ প্ৰভাৱ পৰিব এনেধৰণৰ নিৰ্বাচনী ইস্তাহাৰৰ প্ৰতিশ্ৰুতি বা ৰেলীসমূহে তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বাবে ধুবুৰী জিলাত ষ্টাৰ কেম্পেইনৰে হেলিকপ্টাৰ যোগে নিৰ্বাচনী প্ৰচাৰ আৰম্ভ কৰিছে বিগত দুদিনত এ ইউ ডি এফৰ বদৰুদ্দিন আজমলৰ তিনিখনকৈ সভা হোৱাৰ লগতে বিজেপিৰ শাহনৱাজ হুছেইন আৰু ইউ পি পি এলৰ প্ৰমোদ বড়োৱে কেইবাখনো নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰিছে কাইলৈ কেন্দ্ৰীয় মন্ত্ৰী নীতিন গাডকাৰীয়ে গোলগঞ্জত এখন নিৰ্বাচনী প্ৰচাৰ সভাত অংশগ্ৰহণ কৰিব জনাইছো যে তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বাবে ধুবুৰী জিলাত ষ্টাৰ কেম্পেইনৰে হেলিকপ্টাৰ যোগে নিৰ্বাচনী প্ৰচাৰ আৰম্ভ কৰিছে বিগত দুদিনত ইউ ডি এফৰ বদৰুদ্দিন আজমলৰ তিনিখনকৈ সভা হোৱাৰ লগতে বিজেপিৰ শাহনৱাজ হুছেইন আৰু ইউ পি পি এলৰ প্ৰমোদ বড়োৱে কেইবাখনো নিৰ্বাচনী প্ৰচাৰ সভাত অংশগ্ৰহণ কৰিছে কাইলৈ কেন্দ্ৰীয় মন্ত্ৰী নীতিন গাডকাৰী আহিব গোলাগঞ্জত এখন নিৰ্বাচনী সভাত তেওঁ অংশগ্ৰহণ কৰিব আৰু এই মুহূৰ্তত জ্যোতিময় চক্ৰৱৰ্তী আছে আমাৰ সৈতে জ্যোতিময় আপোনাৰ কাষলৈ আহিছোঁ আৰু কেনেধৰণৰ নিৰ্বাচনী তৎপৰতা এতিয়া দেখিবলৈ পোৱা গৈছে আপোনাৰ পৰা অধিক জানিব বিচাৰিছোঁ নিশ্চয়কৈ ৰশ্মিতা তৃতীয় পৰ্যায়ৰ নিৰ্বাচনত ধুবুৰীৰ বাবে কিন্তু বৰ্তমানে তৎপৰতা যথেষ্ট দেখা গৈছে কাৰণ আজিৰ দিনটো অন্তিম দিনা প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ কাৰণে সেইকাৰণে হয়তো আজি তেনেকুৱা কোনো ষ্টাৰ কেম্পেইনাৰ বা তেনেকুৱা কোনো সভাৰ এতিয়ালৈ খবৰ পোৱা যোৱা নাই কিন্তু অহাকালিৰ পৰা 26 তাৰিখৰ পৰা কিন্তু কেইবাটাও ৰাজনৈতিক দলৰ কেইবাখনো মিটিং আছে আৰু তাৰ কাৰণে কিন্তু ইতিমধ্যে তেওঁলোকে প্ৰস্তুতি চলাইছে আৰু এটা কথা এইবাৰ গুৰুত্বপূৰ্ণ হৈ পৰিছে ৰশ্মিতা যিহেতু কংগ্ৰেছ আৰু এ আই ইউ ডি এফ দুয়োটা মিত্ৰ য'ত আছে কাৰণ ধুবুৰীত কংগ্ৰেছ আৰু এ আই ডি এফৰ ইয়াৰ পূৰ্বে নিৰ্বাচনী মিত্ৰতা নথকাৰ পূৰ্বে আমি দেখিছিলোঁ যে তেওঁলোকৰ ডাঙৰ ষ্টাৰ তেওঁলোকৰ সভাবোৰে বেছি গুৰুত্বপূৰ্ণ হৈ উঠিছিল কিন্তু এইবাৰ যিহেতু দুয়োটা দল একেলগে একত্ৰিতভাৱে এই নিৰ্বাচনী যুঁজত অৱতীৰ্ণ হৈছে সেইকাৰণে কিন্তু যে ধুবুৰীৰ পৰা ধুবুৰী জিলাৰ যে 5খন ছিটৰ যদি কথা কওঁ 5খন ছিটত এখন কেৱল মাত্ৰ গোলকগঞ্জ বাদ দিলে বাকী সকলো কেইখনত কিন্তু এ আই ইউ ডি এফৰ প্ৰাৰ্থী দিছে তেনেক্ষেত্ৰত এ আই ইউ ডি এফৰ যি সুপ্ৰিমো বদৰুদ্দিন আজমল ইতিমধ্যে পৰহি অহা যোৱা পৰহি ইয়ালৈ আহিছিল আৰু তিনিটা সমষ্টি ধুবুৰী গৌৰীপুৰ আৰু বিলাসীপাৰা পশ্চিম তিনিটা সমষ্টিত তেওঁ ইতিমধ্যে নিৰ্বাচনী প্ৰচাৰ চলাই গুচি গ'ল আৰু ইয়াৰ পৰৱৰ্তী সময়ত তেওঁ হয়তো পুনৰবাৰ ইয়ালৈ আহিব কিন্তু কংগ্ৰেছৰ কোন আহে গোলকগঞ্জ সমষ্টিত প্ৰচাৰ চলাবলৈ বা কংগ্ৰেছে প্ৰচাৰ কাৰ্যটো কেনেদৰে লয় সেয়া কিন্তু যথেষ্ট গুৰুত্বপূৰ্ণ হৈ পৰিছে কাৰণ যিহেতু এ আই ডি এফৰ আসন সংখ্যা ইয়াত বেছি তেনেক্ষেত্ৰত এ আই ডি এফৰ আসনবোৰত কংগ্ৰেছৰ যি নেতাসমূহ আছে তেওঁলোকে প্ৰচাৰ চলাব আহে নে নাই বা তেওঁলোকে কি ৰণনীতি লয় ইয়াত সেয়া কিন্তু যথেষ্ট গুৰুত্বপূৰ্ণ এই মুহূৰ্তত নিশ্চয়কৈ জ্যোতিময় দেখিবলৈ পোৱা গৈছে যে আৰু এতিয়া নিৰ্বাচনী প্ৰচাৰ নীতিন গাডকাৰী আহিব কাইলৈ গতিকে তাৰ বাবে কেনেধৰণৰ প্ৰস্তুতি বৰ্তমান গোলকগঞ্জ চলিছে সেই সন্দৰ্ভত কিবা তথ্য আছে নেকি হয় নিশ্চয়কৈ নীতিন গাডকাৰী গোলকগঞ্জ সমষ্টিৰ কাছখানা গ্ৰাউণ্ডত আহিব তাৰ কাৰণে ইতিমধ্যে প্ৰস্তুতি চলিছে ইতিমধ্যে আচলতে তেওঁৰ যিটো পূৰ্বৰ সূচী পোৱা হৈছিল এই হিচাপত আজি অহাৰ কথা আছিল কিন্তু কিবা কাৰণত আজি সেই কাৰ্যসূচী বাতিল হৈছে অহাকালিলৈ 26 তাৰিখত তেওঁ আহিব আৰু তাৰ কাৰণে প্ৰস্তুতি চলোৱা হৈছে ইতিমধ্যে তাত যিখিনি প্ৰশাসনিক প্ৰস্তুতি সেয়াও সম্পূৰ্ণ হৈছে আৰু যিখিনি নিৰ্বাচনী প্ৰস্তুতি সেয়াও হৈছে কিন্তু এটা কথা ইয়াত ক'ব লাগিব ৰশ্মিতা যোৱাকালি যোৱা পৰহি আচলতে শাহনৱাজ হুছেইন তেওঁ আহিছিল বিজেপিৰ আৰু তেওঁ বিহাৰৰ যি বৰ্তমানে তেওঁ মন্ত্ৰী তেওঁ আহিছিল আৰু তেওঁ কেইবাখনো সভা আচলতে তেওঁ দেখা গৈছে ধুবুৰী জিলাৰ ধুবুৰী সমষ্টিৰ কালাহাটত এখন নিৰ্বাচনী সভাত অংশগ্ৰহণৰ পিছত তেওঁ গুচি যোৱাৰ কথা আছিল কিন্তু ৰাতিটো তেওঁ ধুবুৰীত বাস কৰিলে ধুবুৰীত থাকি গ'ল আৰু থাকি পেলাই ধুবুৰী ব্যৱসায়িক মহলৰ পৰা আৰম্ভ কৰি বিভিন্ন বজাৰ অঞ্চলত তেওঁ নিজে খোজকাঢ়ি গৈ পেলাই অভিনৱ প্ৰক্ৰিয়াত তেওঁ কিছু নিৰ্বাচনী প্ৰচাৰ চলাল আৰু যোৱাৰ পথত ইয়াৰ পৰা বিলাসীপাৰা পূব সমষ্টিলৈ যাওঁতে তেওঁ এখন সভা আছিল যোৱাৰ পথত তেওঁ গৌৰীপুৰ সমষ্টিত কেইবাটাও ঘৰত সোমাই গ'ল আৰু সোমাই তেওঁ প্ৰচাৰ কাৰ্য চলাই গ'ল যি প্ৰচাৰে কিন্তু আচলতে এনেকুৱা ডাঙৰ পৰ্যায়ৰ ষ্টাৰ কেম্পেইনাৰ বা ডাঙৰ পৰ্যায়ৰ নেতাই আচলতে যে প্ৰচাৰৰ কাৰণে ৰাইজৰ ঘৰে ঘৰে যাবলগীয়া হৈছে বা ৰাইজৰ ঘৰে ঘৰে গৈছে সেয়া কিন্তু এটা নতুন বস্তু দেখা গৈছে এইবাৰ নিৰ্বাচনী প্ৰচাৰত নিশ্চয়কৈ জ্যোতিময় ধন্যবাদ জনাইছোঁ আপোনালৈ ধুবুৰীৰ পৰা ইতিমধ্যে জনাইছে যে কেনেধৰণৰ নিৰ্বাচনী তৎপৰতা এতিয়া ধুবুৰীত অৱলম্বন কৰা পৰিলক্ষিত হৈছে আৰু ইতিমধ্যে কাইলৈ কেন্দ্ৰীয় মন্ত্ৰী নীতিন গাডকাৰী আহিব গোলকগঞ্জৰ এখন ধৰ্মীয় ক্ষমা কৰিব এখন নিৰ্বাচনী প্ৰচাৰ সভাত তেওঁ অংশগ্ৰহণ কৰিব আৰু তুংগত তৃতীয় পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰ
যেটো সময় খুবই কম গতিকে এনেদরে এটা দেখিবলৈ পোৱা গৈছে যে ধুবুৰী জিলা ডিটা ষ্টাৰ কেম্পেইনৰ হেলিকপ্টাৰ যোগে নিৰ্বাচনী প্ৰচাৰ চলাইছে আৰু ইতিমধ্যে দুটিমা জনাইছে যে বিগত দুটা দিনত UDFৰ বদৰুদ্দিন আজমলৰ তিনিখন সভা অনুষ্ঠিত হৈছে বিজেপিৰ শাহনৱাজ হুছেইন তেওঁ ইতিমধ্যে ঘৰে ঘৰে গৈ নিৰ্বাচনী প্ৰচাৰ চলাইছে যিটো এটা নতুন বৰ্তমান ধুবুৰী দেখিবলৈ পোৱা গৈছে লগতে UPPLৰ প্ৰমোদ বৰুৱেও কেইবাখনো নিৰ্বাচনী প্ৰচাৰ সভাত অংশগ্ৰহণ কৰা পৰিলক্ষিত হৈছে গতিকে বাট চাব লাগিব যে তৃতীয় পৰ্যায়ৰ নিৰ্বাচনত কেনেধৰণৰ এবাৰ আকৰ্ষণীয় হয় এই প্ৰতিদ্বন্দ্বিতা সেয়া নিজৰ সময় কব